বন্ধুসকল বন্ধুসকল আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইটো আমাৰ নতুন চেনেল হয় ষ্টাডি ইণ্ডিয়া। ইয়াত জিকে সম্পৰ্কে সকলো কুৱেশ্যন এনচাৰ আমি আলোচনা কৰোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে বিভিন্ন বিভাগৰ অসম চৰকাৰৰ বিভিন্ন বিভাগৰ পদ মুকলি হৈছে, তো তাত বিভিন্ন বাছনি পৰীক্ষাত বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ আহিব, তো সেই বিষয়ে আমি আজি আলোচনা কৰিম। চেনেলটো যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব আৰু এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকে পাই থাকিব। তো ভিডিঅ'টো শেষলৈকে চাব। প্ৰথম কুৱেশ্যন, কিমান চনত শ্বিলঙৰ পৰা অসমৰ ৰাজধানী দিছপুৰলৈ অনা হৈছিল? অপশ্যন এ 1970 চনত, অপশ্যন বি 1972, অপশ্যন চি 1974, অপশ্যন ডি 1980। শুদ্ধ উত্তৰটো হ'ব 1974, 1974। কিমান চনত শ্বিলঙৰ পৰা অসমৰ ৰাজধানী দিছপুৰলৈ অনা হৈছিল? 1974 চনত। এতিয়া নেক্সট কুৱেশ্যন, আসাম বিলাসিনী সংবাদ পত্ৰখন কিমান চনত প্ৰকাশিত হৈছিল? অপশ্যন এ 1865, অপশ্যন বি 1871, অপশ্যন চি 1877 আৰু অপশ্যন ডি 1899। শুদ্ধ উত্তৰটো হ'ব 1871। 1871 চনত আসাম বিলাসিনী নামৰ সংবাদ পত্ৰখন প্ৰকাশ পাইছিল। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে কিমান চনত অসমীয়া ভাষাক ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি দিয়া হৈছিল? অপশ্যন এ 1961, 1966, 1968 আৰু 1970। শুদ্ধ উত্তৰটো হ'ব 1961। 1961 চনত অসম ভাষাক ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি দিয়া হৈছিল। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে পুৰণি কামৰূপক কেইটা ভাগত ভাগ কৰিব পাৰি? অপশ্যন দিয়া আছে 2টা, 3টা, 4টা, 6টা। শুদ্ধ উত্তৰটো হ'ব 4টা। পুৰণি কামৰূপক 4টা ভাগত ভাগ কৰিব পাৰি। নেক্সট কুৱেশ্যন, কিমান চনত ইংৰাজসকলে অসমলৈ আহিছিল? 1760, 1765, 1770 আৰু 1772। শুদ্ধ উত্তৰটো হ'ব 1765। 1765 চনত ইংৰাজসকলে অসমলৈ আহিছিল। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন, এইটো সুধিছে কোচ ৰাজ্য কিমান চনত প্ৰতিষ্ঠা কৰা হয়? 1505 চনত, 1502 চনত, 1515 চনত আৰু 1520 চনত। শুদ্ধ উত্তৰটো হ'ব গ 1515 চনত। 1515 চনত কোচ ৰাজ্য প্ৰতিষ্ঠা কৰা হৈছিল। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ বুৰঞ্জী ভগা ৰজা হিচাপে কোনজন ৰজাক জনা যায়? অসমৰ বুৰঞ্জীত ভগা ৰজা হিচাপে কোনজন ৰজাক জনা যায়? অপশ্যন এ চুৰামফা, চুহুংমুং, চতিনফা আৰু চুকাফা। শুদ্ধ উত্তৰটো হ'ব চুৰামফা। চুৰামফাক অসমৰ বুৰঞ্জীত ভগা ৰজা হিচাপে জনা যায়। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ বুৰঞ্জীত কোনজন ৰজাক খুৰা ৰজা হিচাপে জনা যায়? চুৰামফা, চুচেংফা, চুক্লেংমুং, চুজাংফা। শুদ্ধ উত্তৰটো হ'ব চুৰামফা। অসমৰ বুৰঞ্জীত কোনজন ৰজাক খুৰা ৰজা হিচাপে জনা যায়? শুদ্ধ উত্তৰটো হ'ব চুৰামফা। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ ইতিহাসত আহোম ৰজা চুকাফাই কিমান বছৰ ৰাজত্ব কৰিছিল? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অপশ্যন দিয়া আছে 1268 পৰা 1281 খ্ৰীষ্টাব্দ, 1228 পৰা 1268 খ্ৰীষ্টাব্দ, 1281 পৰা 1293 খ্ৰীষ্টাব্দ আৰু ঘ নম্বৰ অপশ্যনটো হ'ল 1220 পৰা 1245 খ্ৰীষ্টাব্দ। শুদ্ধ উত্তৰটো হ'ব খ 1228ৰ পৰা 1268 খ্ৰীষ্টাব্দ। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি বিভিন্ন কম্পাৰেটিভ এক্সামত আহি গৈছে, তো এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে। এতিয়া আছে নেক্সট কুৱেশ্যন, এইটো সুধিছে কিমান চনত ব্ৰিটিছসকলে নামনি অসমৰ অধিকাৰ কৰে? কিমান চনত ব্ৰিটিছসকলে নামনি অসম অধিকাৰ কৰে? 1805 খ্ৰীষ্টাব্দত, 1820 খ্ৰীষ্টাব্দত, 1824 খ্ৰীষ্টাব্দত আৰু 1826 খ্ৰীষ্টাব্দত। শুদ্ধ উত্তৰটো হ'ব 1824 খ্ৰীষ্টাব্দত। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে ল'ৰাৰ ৰজা হিচাপে অসমৰ বুৰঞ্জীত কোনজন ৰজাক জনা যায়? চুতানফা, চুলিকফা, চুজিনফা আৰু চুদাংফা। শুদ্ধ উত্তৰটো হ'ব খ চুলিকফা। ল'ৰা ৰজা হিচাপে অসমৰ বুৰঞ্জীত কোনজন ৰজাক জনা যায়? চুলিকফা। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে কিমান চনত
জোনাকী আলোচনীখন প্ৰকাশ পায়। কিমান চনত জোনাকী আলোচনীখন প্ৰকাশ পায়? 1888, 1889, 1882, 1896। শুদ্ধ উত্তৰটো হ'ব 1889। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, ইটাখুলিৰ ৰণ কাৰ কাৰ মাজত হৈছিল? অপশ্যন এ মোগলৰ লগত, আহোমৰ লগত, মোগল আৰু আহোমৰ লগত। ঘ নম্বৰটো ওপৰৰ এটাও শুদ্ধ উত্তৰ নহয়। শুদ্ধ উত্তৰটো হ'ব ঘটো, মোগল আৰু আহোমৰ লগত হৈছিল। ইটাখুলিৰ ৰণ কাৰ কাৰ মাজত হৈছিল? মোগল আৰু আহোমৰ লগত হৈছিল। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া আছে কুৱেশ্যন নম্বৰ 12। 2011 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা, 2011 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যা, এনেধৰণৰ কুৱেশ্যন অহা সম্ভাৱনা যথেষ্টখিনি আছে। ২০১১ চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যাৰ কিমান শতাংশ শিক্ষিত লোক আছিল? এইটো কুৱেশ্যন। শুদ্ধ উত্তৰটো অপশ্যন দিয়া আছে, অপশ্যন এ মানে ক নম্বৰ অপশ্যনটো, 63.18%, ক নম্বৰ 70.10%, গ নম্বৰ 70.5% আৰু ঘ নম্বৰ 70.2%। শুদ্ধ উত্তৰটো হ'ব 63.18%। ঠিক আছে, এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ বৰ্তমান অসমৰ মুঠ জিলা কিমানখন? 30খন, 20খন, 33খন, 40খন। শুদ্ধ উত্তৰটো হ'ব 33খন। অসমৰ মুঠ জিলা হৈছে 33খন, কিন্তু অসমত পুলিচি জিলা আছে 35খন নে 34খন কিবা এনেকুৱা। এইটো ইণ্টাৰনেটত আপোনালোকে চেক কৰি ল'ব পাৰে। নেক্সট কুৱেশ্যন, এই কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। মাইবাং চহৰ কোনখন নগৰীত, কোনখন নদীৰ পাৰত অৱস্থিত? মাইবাং চহৰ কোনখন নদীৰ পাৰত অৱস্থিত? বুঢ়ীদিহিং, দিচাং, দিখৌ আৰু মাহুৰ। শুদ্ধ উত্তৰটো হ'ব মাহুৰ, মতাকাৰে মা, হৰচুকৰে হু আৰু বৰেৰ মাহুৰ। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া আছে নেক্সট কুৱেশ্যন, এইটো সুধিছে কোকৰাঝাৰ জিলাৰ মুঠ জনসংখ্যাৰ মাটিকালি হিচাপত কিমান? কোকৰাঝাৰ জিলাৰ মুঠ জনসংখ্যা মাটিকালি হিচাপত কিমান? অপশ্যন দিয়া আছে, ক নম্বৰ অপশ্যনটো 216,233 বৰ্গ কিলোমিটাৰ, ক নম্বৰ অপশ্যনটো 316,544 বৰ্গ কিলোমিটাৰ, ঘ নম্বৰ 112,322 বৰ্গ কিলোমিটাৰ, আৰু ঘ নম্বৰটো 222,200 বৰ্গ কিলোমিটাৰ। শুদ্ধ উত্তৰটো হ'ব খ নম্বৰটো, 316,544 বৰ্গ কিলোমিটাৰ। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি বহুবাৰ আহি গৈছে। এতিয়া নেক্সট কুৱেশ্যন, পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ কোনটো? মাজুলী, শ্ৰীলংকা, আন্দামান, ওপৰ এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব মাজুলী। মাজুলী হৈছে পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ আৰু এইটো অসমত অৱস্থিত। এতিয়া নেক্সট কুৱেশ্যন, কোকৰাঝাৰ জিলাত থকা তাপবিদ্যুৎ কেন্দ্ৰটোৰ নাম কি? চালেকাটি, নামদাং, মানকাছাৰ, ওপৰৰ এটাও শুদ্ধ নহয়। শুদ্ধ উত্তৰটো হ'ব চালেকাটি। ঠিক আছে, এই কুৱেশ্যনটো ফৰেষ্ট ডিপাৰ্টমেণ্টত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। তো এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে। এতিয়া আছে নেক্সট কুৱেশ্যন, বঙাইগাঁও জিলাৰ জনসংখ্যা, অসমৰ জনসংখ্যাৰ কিমান শতাংশ? অপশ্যন দিয়া আছে, অপশ্যন এ 2.35%, অপশ্যন খ নম্বৰটো 2.20%, ঘ নম্বৰটো 2.10%, আৰু খ নম্বৰটো 2.09%। শুদ্ধ উত্তৰটো হ'ব কটো, এইটো 2.35%, মানে 2.35%। এতিয়া নেক্সট কুৱেশ্যন, মানাহ অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? অপশ্যন এ নলবাৰী, বৰপেটা, কামৰূপ, গোৱালপাৰা। শুদ্ধ উত্তৰটো হ'ব খ বৰপেটা। মানাহ অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? বৰপেটা জিলাত। নেক্সট কুৱেশ্যন, নৰনাৰায়ণ সেতু অসমৰ কোনখন জিলাত অৱস্থিত? বৰপেটা, কামৰূপ, ডিব্ৰুগড়, গোৱালপাৰা। শুদ্ধ উত্তৰটো হ'ব গোৱালপাৰা। নৰনাৰায়ণ সেতু অসমৰ কোনখন জিলাত অৱস্থিত? এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই শুদ্ধ উত্তৰটো হ'ব গোৱালপাৰা। নৰনাৰায়ণ সেতু গোৱালপাৰাত অৱস্থিত। নেক্সট কুৱেশ্যন, কামৰূপ জিলাৰ জনসংখ্যা, মুঠ জনসংখ্যাৰ কিমান শতাংশ? 4.88%, 5.7%, 5.8% আৰু 7.9%। শুদ্ধ উত্তৰটো হ'ব ক 4.87%। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া নেক্সট কুৱেশ্যন,
ভোগেশ্বর বৰুৱাই কিমান চনত স্বৰ্ণ পদক লাভ কৰিছিল? 1960 চনত, 1964 চনত, 1976 চনত আৰু 1973 চনত। শুদ্ধ উত্তৰটো হ'ব 1964 চনত। ভোগেশ্বৰ বৰুৱাই কিমান চনত স্বৰ্ণ পদক লাভ কৰিছিল? 1964 চনত। নেক্সট কুৱেশ্যন, এছিয়ান গেমছ খেলা প্ৰথমগৰাকী টেনিছ খেলুৱৈ কোন আছিল? ভোগেশ্বৰী বৰুৱা, মনালিছা বৰুৱা, বিদ্যুৎ গোস্বামী, নন্দিনী বৰুৱা। শুদ্ধ উত্তৰটো হ'ব বিদ্যুৎ গোস্বামী। এইটো বিদ্যু বুলি দিয়া আছে, বিদ্যুৎ গোস্বামী, বিদ্যুৎ হ'ব। এই কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ কোনগৰাকী খেলুৱৈ ভাৰতীয় টেবুল টেনিছ দলক প্ৰতিনিধিত্ব কৰিছিল? অপশ্যন দিয়া আছে ভোগেশ্বৰী বৰুৱা, নন্দিনী বৰুৱা, মনালিছা বৰুৱা, বিদ্যুৎ গোস্বামী। এই কুৱেশ্যনটো কিছু ইফাল ইফাল আছে। শুদ্ধটো হ'ব নন্দিনী বৰুৱা। অসমৰ কোনগৰাকী খেলুৱৈ ভাৰতীয় টেবুল টেনিছ দলক প্ৰতিনিধিত্ব কৰিছিল? ভাৰতীয় টেবুল টেনিছ দলক প্ৰতিনিধিত্ব কৰিছিল সেইজন খেলুৱৈ, সেইজন অসমৰ সন্তান, নন্দিনী বৰুৱা। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় পৰ্যায়ৰ টেবুল টেনিছত বিজয়ী হোৱা অসমত প্ৰথমগৰাকী খেলুৱৈ কোন আছিল? এইটো অপশ্যন দিয়া আছে, ক নম্বৰ অপশ্যন মনালিছা বৰুৱা, খ নম্বৰ আবু নেছিম আহমেদ, গ নম্বৰ সুখান দাস আৰু খ নম্বৰ মিথু বৰুৱা। শুদ্ধ উত্তৰটো হ'ব গ নম্বৰটো, সুখান দাস। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে যিসকলে APSC দিছে তেওঁলোকে এই কুৱেশ্যনটো অলৰেডি দেখিছিলে। তো নেক্সট কুৱেশ্যন আহিছোঁ, মিথু বৰুৱাই কিমান চনত ৰাষ্ট্ৰীয় সাঁতোৰ প্ৰতিযোগিতাত পদক লাভ কৰিছিল? 1970 চনত, 1972 চনত, 1985 চনত আৰু 1980 চনত। শুদ্ধ উত্তৰটো হ'ব 1985 চনত। বন্ধুসকল, যিসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোকে ভিডিঅ'টোৰ দ্বাৰা শ্বেয়াৰ কৰি দিয়ে, কাৰণ এই কুৱেশ্যনখিনি কোনোবা নহয় কোনোবাৰ কামত নিশ্চয় আহিব। চেনেলটো যিসকল নতুন গৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাব। স্কিপ কৰিলে একো বুজি পাব নহয়। তো ধুনীয়াকৈ ভিডিঅ'টো শেষলৈকে আপোনালোকে চাব, আৰু যদি কিবা কনফিউজ থাকে বা কিবা কুৱেশ্যন থাকে মোক কমেণ্ট কৰি আপোনালোকে সুধিব পাৰে। এতিয়া নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় সাঁতোৰ প্ৰতিযোগিতাত অসমৰ হৈ কোনে পদক অৰ্জন কৰিছিল? ভোগেশ্বৰী বৰুৱা, অভিজিত ভট্টাচাৰ্য, ফ্ৰান্সিছ বৰুৱা, মিথু বৰুৱা। শুদ্ধ উত্তৰটো হ'ব খ, মিথু বৰুৱা। এটাও মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া নেক্সট কুৱেশ্যন, এলভিছ হাজৰিকাই কিমান চনত স্বৰ্ণ পদক লাভ কৰিছিল? 1990, 1992, 1984 আৰু 1996। শুদ্ধ উত্তৰটো হ'ব 1996। 1996 চনত এলচি হাজৰিকাই স্বৰ্ণ পদক লাভ কৰিছিল। এতিয়া নেক্সট কুৱেশ্যন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অসমৰ কোনখন জিলাত অৱস্থিত? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত? কামৰূপ জিলা, গোলাঘাট জিলা, ডিব্ৰুগড় জিলা, বৰপেটা জিলা। শুদ্ধ উত্তৰটো হ'ব গোলাঘাট জিলা। গোলাঘাট জিলাত কামৰূপ ৰাষ্ট্ৰীয়, চৰি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আছে। এতিয়া নেক্সট কুৱেশ্যন, এইটো দিছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত? তেজপুৰ জিলাত, শোণিতপুৰ জিলাত, তিনিচুকীয়া জিলাত আৰু বঙাইগাঁও জিলাত। শুদ্ধ উত্তৰটো হ'ব শোণিতপুৰ জিলাত। ঠিক আছে, নামেৰি ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত অৱস্থিত? এঞ্চাৰটো হ'ব শোণিতপুৰ জিলাত। নেক্সট কুৱেশ্যন, গৰম পানীৰ প্ৰকল্প অসমৰ কোনখন জিলাত অৱস্থিত? অপশ্যন দিয়া আছে, ক নম্বৰ অপশ্যন শিৱসাগৰ, খ নম্বৰ যোৰহাট, গ নম্বৰ কাৰ্বি আংলং আৰু খ নম্বৰ ডিব্ৰুগড়। শুদ্ধ উত্তৰটো হ'ব কাৰ্বি আংলং। এতিয়া আছে নেক্সট কুৱেশ্যন, দীপৰ বিলৰ পক্ষী অসমৰ কোনখন জিলাত পোৱা যায়? কামৰূপ, কৰিমগঞ্জ, নগাঁও, তেজপুৰ। শুদ্ধ উত্তৰটো হ'ব কামৰূপ। দীপৰ বিলৰ পক্ষী অসমৰ কোনখন জিলাত পোৱা যায়? কামৰূপ। ঠিক আছে, এতিয়া আছে নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰৰ ওপৰত কেইখন দলং বৰ্তমানলৈকে সাজি উলিওৱা হৈছে? এখন, দুখন, চাৰিখন, ছয়খন। শুদ্ধ উত্তৰটো হ'ব চাৰিখন। ব্ৰহ্মপুত্ৰৰ ওপৰত এতিয়ালৈকে চাৰিখন দলং নিৰ্মাণ কৰা হৈছে। তো এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ব্ৰহ্মপুত্ৰৰ ওপৰত কিমানখন দলং নিৰ্মাণ কৰা হৈছে? এতিয়ালৈকে চাৰিখন। ঠিক আছে, এতিয়া আছে নেক্সট কুৱেশ্যন, ডিগবৈত থকা তেল শোধনাগাৰ কিমান চনত উদঘাটন কৰা হৈছিল? 1888, 1889, 1900 চনত আৰু 1920 চনত। শুদ্ধ উত্তৰটো হ'ব 1889। ঠিক আছে, 1889। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে, কাৰণ এই কুৱেশ্যনটো আহিয়ে থাকে। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন, অসমৰ কোন
তো তেল শোধনাগাৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ নুনমাটি বঙাইগাঁও ডিগবৈ ওপৰৰ এটা শুদ্ধন হয় শুদ্ধ উত্তৰটো ডিগবৈ ডিগবৈ হৈছে অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ ঠিক আছে এই কুৱেশ্যন যিখিনি কুৱেশ্যন মই এতিয়ালৈকে ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে যদি ভালধৰণে চোৱা নাই চাই ল'ব পাৰে চেনেলটোত গৈ তো চেনেলটো আপোনালোকে ভালধৰণে চাৰ্চ কৰি চাই লৈ ল'ব পাৰে ইয়াত বিভিন্ন ধৰণৰ জিকে মেটেৰিয়েল আপোনালোকে পাই যাব নেক্সট কুৱেশ্যন পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ উৎপাদনৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত অসমৰ স্থান কিমান ক প্ৰথম অপশ্যনটো দিয়া আছে দ্বিতীয় প্ৰথম তৃতীয় পঞ্চম শুদ্ধ উত্তৰটো হ'ব তৃতীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ উৎপাদনৰ ক্ষেত্ৰত অসমৰ ভাৰতবৰ্ষৰ ভিতৰত অসমৰ স্থান কিমান তৃতীয় অসমৰ বাণিজ্যৰ ৰপ্তানিৰ প্ৰধান উৎস হিচাপে কোনবিধ ভক কোৱা হয় অসমৰ বাণিজ্যৰ ৰপ্তানিৰ প্ৰধান উৎস হিচাপে কোনবিধক কোৱা যায় অপশ্যন দিয়া আছে অপশ্যন এ ঘেঁহু অপশ্যন বি ধান অপশ্যন চি চাহ মানে অপশ্যন ঘটো ওপৰত এটাও শুদ্ধ নহয় শুদ্ধটো হ'ব গ চাহ চাহ মানে চাহপাত এতিয়া নেক্সট কুৱেশ্যন পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ চাহ নিলাম কেন্দ্ৰ চি টি চি ক'ত আছে চি টি চি ক'ত আছে অসম দিল্লী কলিকতা মুম্বাই শুদ্ধটোতো হ'ব অসম পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ চাহ নিলাম কেন্দ্ৰ চি টি চি ক'ত অৱস্থিত শুদ্ধটোতো হ'ব অসম এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো অলৰেডি জানিব লগা কুৱেশ্যন হয় এতিয়া নেক্সট কুৱেশ্যন অসমৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ লোক কৃষিজীৱী 30% 50% 70% আৰু 40% শুদ্ধটোতো হ'ব 70% অসমৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ লোক কৃষিজীৱী 70% 70% লোক কৃষিৰ ওপৰত নিৰ্ভৰ কৰি নিজৰ জীৱিকা নিৰ্বাহ কৰে এতিয়া নেক্সট কুৱেশ্যন এইটো সুধিছে ভাৰতবৰ্ষই কোনখন ৰাজ্যই পৃথিৱীৰ ভিতৰত সৰ্বাধিক মুগা সূতা উৎপাদনত গৌৰৱ কঢ়িয়াই আনিছে পাঞ্জাৱ অসম চেন্নাই কেৰেলা শুদ্ধ উত্তৰটো হ'ব অসম এতিয়া নেক্সট কুৱেশ্যন এইটোত সুধিছে কোনজন নেতাই অসমীয়া শিপিনীসকলৰ হাতে বোৱা কাপোৰৰ ওপৰত মন্তব্য দিছিল জৱাহৰলাল নেহেৰু মহাত্মা গান্ধী ইন্দিৰা গান্ধী ওপৰৰ এটা শুদ্ধ নহয় শুদ্ধ উত্তৰটো হ'ব কোনটো শুদ্ধ উত্তৰটো হ'ব মহাত্মা গান্ধী মহাত্মা গান্ধীয়ে অসমীয়া শিপিনী হাতে বোৱা কাপোৰৰ ওপৰত মন্তব্য দিছিল এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নাই এই কুৱেশ্যনটো অলৰেডি আহি যাব পাৰে তো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে তো এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে এতিয়া নেক্সট কুৱেশ্যন অসমৰ বাসিন্দাসকল প্ৰধানকৈ কেইটা ভাগত ভাগ কৰিব পাৰি 2, 4, 3, 5 শুদ্ধ উত্তৰটো হ'ব 3 অসমৰ বাসিন্দাসকলক প্ৰধানকৈ 3 ভাগত ভাগ কৰিব পাৰি এতিয়া নেক্সট কুৱেশ্যন এইটো সুধিছে কাৰ তত্ত্বাৱধানত অসমৰ বয়ন শিল্পৰ নিৰ্দেশন গঢ়ি উঠিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ মাধৱদেৱ মহাত্মা গান্ধী ওপৰৰ এটা শুদ্ধ নহয় শুদ্ধ উত্তৰটো হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ঠিক আছে এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধুসকল বয়ন শিল্প কাৰ তত্ত্বাৱধানত অসমত গঢ় লৈ উঠিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তত্ত্বাৱধানত এতিয়া নেক্সট কুৱেশ্যন এইটোত সুধিছে অসমৰ মহিলাৰ পৰম্পৰাগত সাজপাৰ কি শাৰী মেখেলা চাদৰ চুৰিদাৰ ওপৰৰ এটা শুদ্ধ নহয় শুদ্ধ উত্তৰটো হ'ব মেখেলা চাদৰ অসমৰ মহিলা পৰম্পৰাগত সাজপাৰ কি মেখেলা চাদৰ এতিয়া নেক্সট কুৱেশ্যন এইটোত সুধিছে আহোম ৰজা সমাধিসকলক কি জনা যায় মৈদাম পঞ্চভূমি পিৰামিড তিনিওটাৰ এটা শুদ্ধ নহয় শুদ্ধ উত্তৰটো হ'ব মৈদাম আহোম ৰজাৰ সমাধি কি বুলি কোৱা হয় বা কি বুলি জনা যায় এইটো হ'ব মৈদাম এতিয়া নেক্সট কুৱেশ্যন অসমৰ কোনখন চহৰৰ মাজেদি চাহ ৰপ্তানি কৰিব পাৰি তেজপুৰ শোণিতপুৰ বিতোপন ডিব্ৰুগড় শুদ্ধ উত্তৰটো হ'ব বিতোপন অসমৰ কোনখন চহৰৰ মাজেদি চাহ ৰপ্তানি কৰিব পাৰি শুদ্ধ উত্তৰটো হ'ব বিতোপন এতিয়া নেক্সট কুৱেশ্যন এইটো সুধিছে 2011 চনৰ লোকপিয়ল মতে কোনখন জিলাৰ জনবসতি অতি ঘন কামৰূপ নগাঁও ধুবুৰী কাছাৰ শুদ্ধ উত্তৰটো হ'ব নগাঁও 2011 চনৰ লোকপিয়ল মতে অসমৰ কোনখন জিলাৰ জনবসতি অতি ঘন শুদ্ধ উত্তৰটো হ'ব নগাঁও নগাঁও জিলাখনৰ জনবসতি অতি ঘন ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব তেতিয়াহে ভালধৰণে কুৱেশ্যনখিনি বুজি পাব এতিয়া নেক্সট কুৱেশ্যন এইটো সুধিছে উত্তৰ পূব ভাৰতৰ প্ৰথম প্ৰৱেশ পথ বুলি কোনখন
উত্তৰ পূব ভাৰতৰ প্ৰথম প্ৰৱেশ পথ বুলি কোনখন? ঠাইক জনা যায়। তেজপুৰ, ডিব্ৰুগড়, নগাঁও, গুৱাহাটী। শুদ্ধ উত্তৰটো হ'ব গুৱাহাটী। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ স্কটলেণ্ড বুলি কোনখন জিলাক জনা যায়? অপশ্যন দিয়া আছে, অপশ্যন কটো কাছাৰ, ফটো গৰিমগঞ্জ, ঘৰতে হাফলং আৰু ঘৰতে ডিব্ৰুগড়। শুদ্ধ উত্তৰটো হ'ব হাফলং। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ তৈলনগৰ হিচাপে কোনখন চহৰক জনা যায়? গুৱাহাটী, ডিগবৈ, মৰাণ, লখিমপুৰ। শুদ্ধ উত্তৰটো হ'ব কোনটো? ডিগবৈ। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ ৰোমান্টিক চহৰ হিচাপে কোনখন চহৰক জনা যায়? উত্তৰ লখিমপুৰ, তেজপুৰ, মৰাণ, শিৱসাগৰ। শুদ্ধ উত্তৰটো হ'ব তেজপুৰ। অসমৰ ৰোমান্টিক চহৰ হিচাপে তেজপুৰকে জনা যায়। কিয় জনা যায়? কাৰণ ইয়াত উষা অনিৰুদ্ধৰ কাহিনী বা ঘটনাৰ কাৰণে। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ নৱদ্বীপ হিচাপে কোনখন চহৰক জনা যায়? যোৰহাট, শিৱসাগৰ, নলবাৰী, গুৱাহাটী। শুদ্ধ উত্তৰটো হ'ব নলবাৰী। অসমৰ নৱদ্বীপ হিচাপে কোনখন চহৰক জনা যায়? নলবাৰীক। যিসকল নলবাৰীত আমাৰ ছাবস্ক্ৰাইবাৰ তেওঁলোকে এইটো জানিবই। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ পুৰণি তেল শোধনাগাৰটো, শোধনাগাৰ কোনটো? ডিগবৈ, নুনমাটি, মাৰ্ঘেৰিটা, লিডু। শুদ্ধ উত্তৰটো হ'ব মাৰ্ঘেৰিটা। অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ ক'ত আছে? মাৰ্ঘেৰিটাত আছে। এতিয়া আছে নেক্সট কুৱেশ্যন, হাতীৰ দাঁতৰ শিল্পৰ বাবে বিখ্যাত অসমৰ জিলাখনৰ নাম কি? নলবাৰী, বৰপেটা, হাজো, শিৱসাগৰ। শুদ্ধ উত্তৰটো হ'ব বৰপেটা। ঠিক আছে, মই নিজে বৰপেটাৰ ল'ৰা হয়। হাতীৰ দাঁতৰ শিল্পৰ বাবে বিখ্যাত অসমৰ জিলাখনৰ নাম হৈছে বৰপেটা। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ আটাইতকৈ উচ্চতম মন্দিৰ কোনটো? অসমৰ আটাইতকৈ উচ্চতম মন্দিৰ কোনটো? অপশ্যন দিয়া আছে জয়দৌল, শিৱদৌল, জয়দৌল, শিৱদৌল, জয়সাগৰ ওপৰত এটা হয়। শুদ্ধ উত্তৰটো হ'ব শিৱদৌল। শুদ্ধ উত্তৰটো হ'ব শিৱদৌল। ঠিক আছে, শিৱদৌল। অসমৰ পিৰামিড হিচাপে কোনটো মৈদামক জনা যায়? অপশ্যন দিয়া আছে চৰাইদেউ মৈদাম, শিৱসাগৰ, নাজিৰা ওপৰত এটা নহয়। শুদ্ধ উত্তৰটো হ'ব চৰাইদেউ মৈদাম। এতিয়া আছে নেক্সট কুৱেশ্যন, এইটোত সুধিছে মদন কামদেৱৰ আন এটা নাম কি? পিৰামিড অসমৰ খাজুৰাহো, নাজিৰা ওপৰত এটা নহয়। শুদ্ধ উত্তৰটো হ'ব অসমৰ খাজুৰাহো। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যিসকলে এ পি এছ চিৰ এক্সাম দিছে বা তেওঁলোকৰ অভিজ্ঞতা হৈ গৈছে তেওঁলোকে এই কুৱেশ্যনটো অলৰেডি এ পি এছ চিৰ যি বাছনি পৰীক্ষা তাত এই কুৱেশ্যনটো পাই গৈছে। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ কোনখন চহৰক আহোমসকলৰ ৰাজধাৰ্য হিচাপে জনা যায়? তেজপুৰ, নগাঁও, শিৱসাগৰ, মাৰ্ঘেৰিটা। শুদ্ধ উত্তৰটো হ'ব শিৱসাগৰ। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে পৃথিৱীৰ টোকোলাই চাহ গৱেষণা কেন্দ্ৰ অসমৰ কোনখন চহৰত অৱস্থিত? অপশ্যন দিয়া আছে, অপশ্যন ঘৰতে শিৱসাগৰ, ঘৰতে কোকৰাঝাৰ, ঘৰতে নগাঁও, ঘৰতে যোৰহাট। শুদ্ধ উত্তৰটো হ'ব কি হ'ব? যোৰহাট। বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, কাৰণ মোৰ এইম এইটোৱেই নহয় যে ছাবস্ক্ৰাইবাৰ বৃদ্ধি কৰা। মোৰ এইম এইটো, মোৰ উদ্দেশ্য এইটো, যিসকল ল'ৰা ছোৱালী নিজৰ কিতাপ নাই বা আৰ্থিক অভাৱৰ কাৰণে কিতাপ ক্ৰয় কৰিব নোৱাৰে, তেওঁলোকে যাতে যিকোনো প্ৰকাৰে এই ভিডিঅ'টো পায় আৰু তেওঁলোকৰ যাতে লাভ হয়। এতিয়া নেক্সট কুৱেশ্যন, চাহপাতৰ ৰাজধানী হিচাপে অসমৰ কোনখন চহৰক জনা যায়? চাহপাতৰ ৰাজধানী হিচাপে অসমৰ কোনখন চহৰক জনা যায়? অপশ্যন দিয়া আছে নলবাৰী, তেজপুৰ, শিৱসাগৰ, যোৰহাট। শুদ্ধ উত্তৰটো কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব যোৰহাট। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ ঐতিহাসিক মৈদামবোৰ কোনখন চহৰত অৱস্থিত? গুৱাহাটী, শিৱসাগৰ, যোৰহাট, তেজপুৰ। শুদ্ধ উত্তৰটো হ'ব যোৰহাট। অসমৰ যিবিলাক ঐতিহাসিক মৈদাম সেইবোৰ কোনখন চহৰত অৱস্থিত? চিম্পল, এইটো হ'ব যোৰহাট। এতিয়া নেক্সট কুৱেশ্যন, ভুৱনেশ্বৰী মন্দিৰ অসমৰ কোনখন পাহাৰত অৱস্থিত? ভুৱনেশ্বৰী যি মন্দিৰ আছে সেই মন্দিৰ অসমৰ কোনখন চহৰত অৱস্থিত? কতে সূৰ্য পাহাৰ, নীলাচল পাহাৰ, ৰাণী পাহাৰ ওপৰত এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব নীলাচল পাহাৰ। এতিয়া নেক্সট কুৱেশ্যন, অসমৰ কোনখন জিলাত দৌল উৎসৱ ডাঙৰকৈ উদযাপন কৰা হয়? নলবাৰী, বৰপেটা, কোকৰাঝাৰ, বঙাইগাঁও। শুদ্ধ উত্তৰটো হ'ব বৰপেটা। ঠিক আছে, অসমৰ বৰপেটা জিলাত দৌল উৎসৱ আটাইতকৈ ডাঙৰকৈ উদযাপন কৰা হয়। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ পঞ্চতীৰ্থ হিচাপে কোনখন চহৰক জনা যায়? গুৱাহাটী, শিৱসাগৰ, নাজিৰা, মাৰ্ঘেৰিটা। শুদ্ধ উত্তৰটো হ'ব গুৱাহাটী।
অসমৰ পঞ্চম তীৰ্থ হিচাপে কোনখন চহৰ জনা যায়? গুৱাহাটী। গুৱাহাটীত 5খন তীৰ্থ আছে। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে অসমৰ সত্ৰনগৰী হিচাপে কোনখন জিলাক জনা যায়? নলবাৰী, বৰপেটা, কামৰূপ, নগাঁও। শুদ্ধটো হ'ব বৰপেটা। বৰপেটাক সত্ৰনগৰী হিচাপে জনা যায় বা সত্ৰনগৰী বৰপেটা বুলিও জনা যায়, কাৰণ মই নিজে বৰপেটাৰ ল'ৰা, মই ভাল ধৰণে জানো। কিতাপ পত্ৰটো আমি অলৰেডি বহুত কিতাপত আমি পাই গৈছোঁ। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে হাতীৰ দাঁত আৰু কাঠৰ শিল্পৰ বাবে কোনখন চহৰ বিখ্যাত? শিৱসাগৰ, সৰ্থেবাৰী, নগাঁও, বৰপেটা। শুদ্ধটোতো হ'ব বৰপেটা। হাতীৰ দাঁত আৰু কাঠৰ শিল্পৰ বাবে কোনখন চহৰ বিখ্যাত? বৰপেটা। এতিয়া নেক্সট কুৱেশ্যন, আজান পীৰ দৰগাৰ অসমৰ কোনখন জিলাত অৱস্থিত? বৰপেটা, নলবাৰী, শিৱসাগৰ, লখিমপুৰ। শুদ্ধটোতো হ'ব শিৱসাগৰ। এই কুৱেশ্যনটো যিসকলে আজিৰ পৰা 3-4 বছৰ আগতে যি ফৰেষ্টৰ এক্সাম হৈছিল তাত এই কুৱেশ্যনটো আহিছিল, আজান পীৰ দৰগা অসমৰ কোনখন জিলাত অৱস্থিত? শুদ্ধটোতো হ'ব শিৱসাগৰ। এতিয়া নেক্সট কুৱেশ্যন, নৱগ্ৰহ মন্দিৰ অসমৰ কোনখন পাহাৰত অৱস্থিত? নীলাচল পাহাৰ, চিত্ৰাচল পাহাৰ, সূৰ্য পাহাৰ, কালা পাহাৰ। শুদ্ধটোতো হ'ব চিত্ৰাচল পাহাৰ। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে পবিত্ৰ তীৰ্থস্থান বশিষ্ঠাশ্ৰমত কেইটা নদী প্ৰবাহিত হৈ আছে? 2, 4, 3, 6? শুদ্ধটোতো হ'ব 3টা। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে সন্ধ্যা, ললিতা, কান্তা, এই 3 ধাৰা পানী কোনখন পবিত্ৰাশ্ৰমৰ মাজেদি প্ৰবাহিত হয়? কামাখ্যাধাম, বশিষ্ঠাশ্ৰম, বালাজী, নৱগ্ৰহ মন্দিৰ। শুদ্ধটোতো হ'ব বশিষ্ঠাশ্ৰম। ঠিক আছে, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি 2012 আহি গৈছিল, যিসকলে বেংকৰ ইণ্টাৰভিউ দিছিল তাত এই কুৱেশ্যনটো আহিছিল। ঠিক আছে, কেতিয়াবা বেংক বা অন্যান্য কিছুমান পৰীক্ষাত এনেকুৱা কুৱেশ্যন কাটি দিয়ে, বহুতটা মেথছৰ কুৱেশ্যন দি দিছে, তাৰ মাজত এনেকুৱা এটা কুৱেশ্যন দি দিছে আপোনাক কনফিউজ কৰাৰ কাৰণে। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে প্ৰাচীন কালত মাইবং কোনখন সাম্ৰাজ্যৰ ৰাজধানী আছিল? আহোম সাম্ৰাজ্য, মোগল সাম্ৰাজ্য, কাছাৰ সাম্ৰাজ্যৰ ওপৰত এটা নহয়। শুদ্ধটোতো হ'ব কছাৰী সাম্ৰাজ্য। প্ৰাচীন কালত মাইবং কোনখন সাম্ৰাজ্যৰ ৰাজধানী আছিল? এইটো হ'ব কছাৰী সাম্ৰাজ্য। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে ভট্টদ্ৰৱ বা দেৱালয় অসমৰ কোনখন জিলাত অৱস্থিত? যোৰহাট, নগাঁও, শিৱসাগৰ, কৰিমগঞ্জ। শুদ্ধটোতো হ'ব নগাঁও। ভট্টদ্ৰৱ দেৱালয় অসমৰ কোনখন জিলাৰ অন্তৰ্ভুক্ত বা অৱস্থিত? নগাঁও। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ তাৰকা গৃহটো অসমৰ কোনখন জিলাত অৱস্থিত? বঙাইগাঁও, বৰপেটা, নলবাৰী, কামৰূপ, গুৱাহাটী। শুদ্ধটোতো হ'ব কামৰূপ, গুৱাহাটী। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে শিৱসাগৰ কাৰেংঘৰ কিমান চনত নিৰ্মাণ কৰা হৈছিল? শিৱসাগৰৰ কাৰেংঘৰ কিমান চনত নিৰ্মাণ কৰা হৈছিল? অপশ্যন দিয়া আছে, অপশ্যন কটো 1743, 1747, ঘৰতে 1763 আৰু ঘৰতে 1751। শুদ্ধ উত্তৰটো হ'ব 1751, মানে ঘ নম্বৰটো শুদ্ধ উত্তৰ। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে কোনজন ৰজাই শিৱসাগৰৰ কাৰেংঘৰ নিৰ্মাণ কৰিছিল? অপশ্যন দিয়া আছে, অপশ্যন কোনটো হ'ব? নৰনাৰায়ণ, স্বৰ্গদেউ, ৰাজেশ্বৰ সিংহ, চুকাফা, চুকাফা আৰু ঘৰতে চুহুংমুং। ঠিক আছে, কোনজন ৰজাই শিৱসাগৰৰ কাৰেংঘৰ নিৰ্মাণ কৰিছিল? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো অলৰেডি বহুবাৰ আহি গৈছে, তো এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ। তো বন্ধুসকল, আজি এইখিনিলৈ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব, যাতে এনেধৰণৰ যিকোনো এডুকেশ্যন সম্পৰ্কীয় ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সোনকালে পাই যায়। তো নমস্কাৰ, জয় আই অসম।